Hello dear friends, how are you? I hope you all are fine. হয় বন্ধুসকল মই আশা কৰোঁ আপোনালোকে সকলোৱে ভালে আছে। আপোনাৰ মনত এনেকুৱা প্ৰশ্ন উঠে নেকি কেতিয়াবা যে মই ইংৰাজী কেনেকৈ শিকিম? তেনেহ'লে আপোনাৰ চিন্তাৰ কোনো কাৰণ নাই কাৰণ আপোনাৰ লগত আছে ডিজিটেল স্কুল। ডিজিটেল স্কুলত বা এইটো চেনেলত যদি আপুনি নতুন আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ পাহৰি নাযাব আৰু লগতে থকা বেল আইকনটো বজাই দিব। আৰু যদি শেষত ভিডিঅ'টো চাই আপোনাৰ ভাল লাগে তেনেহ'লে ভিডিঅ'টোত এটা লাইক কৰি দিব। আপোনাৰ এটা লাইকে মোক ভিডিঅ' বনাবলৈ উৎসাহ যোগায়। ধন্যবাদ। I don't know when he will return. মই নাজানো তেওঁ কেতিয়া উভতিব। I don't know when he will return. মই নাজানো তেওঁ কেতিয়া উভতিব। I will wait until you come. তুমি নাহালৈকে মই অপেক্ষা কৰিম। I will wait until you come. তুমি নাহালৈকে মই অপেক্ষা কৰিম। I don't know how to do it. মই নাজানো এইটো কেনেকৈ কৰে। I don't know how to do it. মই নাজানো এইটো কেনেকৈ কৰে। Why they play football? সিহঁতে ফুটবল কিয় খেলে? Why they play football? সিহঁতে ফুটবল কিয় খেলে? Wait here till I am back. ইয়াত অপেক্ষা কৰা যেতিয়ালৈকে মই নাহো। Wait here till I am back. ইয়াত অপেক্ষা কৰা যেতিয়ালৈকে মই নাহো। Why are you not call me yesterday? তুমি যোৱাকালি মোক কিয় ফোন নকৰিলা? Why are you not call me yesterday? তুমি যোৱাকালি মোক কিয় ফোন নকৰিলা? Will you go with me? তুমি মোৰ লগত যাবানে? Will you go with me? তুমি মোৰ লগত যাবানে? When will you come back? তুমি কেতিয়া উভতিবা? When will you come back? তুমি কেতিয়া উভতিবা? I will come back after 2 p.m. মই 2 বজাৰ পিছত উভতিম। I will come back after 2 p.m. মই 2 বজাৰ পিছত উভতিম। Then I will go. তেনেহ'লে মই যাম। Then I will go. তেনেহ'লে মই যাম। When will you go Delhi? তুমি দিল্লীলৈ কেতিয়া যাবা? When will you go Delhi? তুমি দিল্লীলৈ কেতিয়া যাবা? I will go Delhi on Monday. মই সোমবাৰে দিল্লীলৈ যাম। I will go Delhi on Monday. মই সোমবাৰে দিল্লীলৈ যাম। With whom will you go? তুমি কাৰ লগত যাবা? With whom will you go? তুমি কাৰ লগত যাবা? I will go with my elder brother. মই মোৰ দাদাৰ লগত যাম। I will go with my elder brother. মই মোৰ দাদাৰ লগত যাম। How will go to Delhi? তুমি দিল্লীলৈ কেনেকৈ যাবা? How will go to Delhi? তুমি দিল্লীলৈ কেনেকৈ যাবা? I will go by train. মই ৰেলগাড়ীৰে যাম। I will go by train.
মই ৰেলগাড়ীৰে যাম How much time will it take to reach there তাত পাবলৈ কিমান সময় লাগিব How much time will it take to reach there তাত পাবলৈ কিমান সময় লাগিব It will be take about 2 days প্ৰায় 2 দিন লাগিব It will be take about 2 days প্ৰায় 2 দিন লাগিব How much your ticket price তোমাৰ টিকেটৰ দাম কিমান How much your ticket price তোমাৰ টিকটৰ দাম কিমান I don't know my brother knows মই নাজানো মোৰ দাদাই জানে I don't know my brother knows মই নাজানো মোৰ দাদাই জানে